আমাক মাংকি ডান্স লাগিবই মাংকি ডান্স লাগিবই মাংকি ডান্স লাগিবই এইটো যোনটো এটা পায় অক্সিজেন পিয়ৰ সেই অক্সিজেন সবতে নাপায় গুড মৰ্নিং আকৌ এবাৰ লামডিঙৰ পৰা আৰু আমি ফটাফট ওলাই যাওঁ ৰাতিপুৱা ওলোৱা প্ৰগ্ৰেম আছিল 8টা বজাত কিন্তু এটা প্ৰব্লেম হৈ গ'ল কিবা এটা মোৰ ভিডিঅ'ৰ প্ৰব্লেম হৈ গ'ল সেইকাৰণে দেৰি হৈ গ'ল এতিয়া বাজিল 10টা ফটাফট আমি ওলাই যাওঁ হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল এতিয়া ফটাফট আমি ওলাই যাওঁ 10টা বাজিল ফটাফট আমি এতিয়া আজি বহুত জাগা আমি কভাৰ কৰিব আছে আকৌ এবাৰ ফটাফট ওলাই যাওঁ প্লিজ যোনে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আৰু নতুন যোনে চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰক আৰু হৈ যাওক আমাৰ নেক্সট লেভেল ফেমিলিৰ মেম্বাৰ আৰু আজিৰ পৰা অলপ ধামাকা ব্লগ আহিব আৰু আজি হ'ল আছাম ৰাইড ছিজন 3 এপিছড নম্বৰ 3 ছিজন 3 ইয়ো টাইছন ইয়ো ম্যান পুৰা বেগত কেমেৰা ভৰাই গোটেই কাপোৰ পেকিং কৰি ফটাফট যাব লাগিব Yo, come on, let's go. Ready? Let's go. 3 1 2 3 hello mic test কৰাটো বহুত বেছি দৰকাৰ ওকে আমি এতিয়া লামডিঙৰ পৰা ওলাব ৰেডি আৰু আমাৰ আজিৰ ডেষ্টিনেশ্যন হ'ব হাফলং ডাইৰেক্ট আমি লামডিঙৰ পৰা যদি হাফলঙলৈ যাওঁ 125 কিলোমিটাৰ মান হয় কিন্তু আমি যাম প্ৰথমতে লামডিঙৰ পৰা পানীমূৰ ইয়াৰ পৰা পানীমূৰ হ'ব 75 কিলোমিটাৰ মান ৰাস্তা খুবেই বেছি বেয়া আৰু পানীমূৰৰ পৰা আমি যাবলৈ চেষ্টা কৰিম হাফলং আৰু পানীমূৰৰ পৰা হাফলং হ'ব 125 কিলোমিটাৰ মান মানে আজি আমাৰ দিনটোত কমসে কম 220 কিলোমিটাৰ মান আমি বাইক চলাম আৰু সবতকৈ ইম্পৰ্টেণ্ট কথা কি বাইক চলাব পাৰি 200-300 কিলোমিটাৰ আৰামত চলাই দিব পাৰি কিন্তু ৰাস্তা আজি খুবেই বেয়া আমি দিনটো আজি বহুত বেয়া ৰাস্তা পাম কাৰণ পানীমূৰৰ পৰা আহি পেলাই হাফলং যোৱা ৰাস্তা বা লামডিঙৰ পৰা সেইটো যোনটো পানীমূৰৰ ৰাস্তাটো বহুত বেছি বেয়া এতিয়া আমি ফটাফট ইয়াৰ পৰা ওলাই যাওঁ আংকলে আমাক পুৰা গৰম পৰঠা খোৱালে আন্টি ক'ৰবাত গৈছে থেংক ইউ ছ' মাছ আংকল জয় বিশ্বকৰ্মা বাবা কিচ্ছাই টাইম হ'ল এতিয়া 11:31 সদায় আমি ৰাতিপুৱা ওলাম বুলি ভাবোঁ সদায় কেনেকৈ দেৰি হৈ যায় ভগৱান জানে আৰু হাফলং যোৱা ইয়াৰ পৰা দুটা ৰাস্তা আছে এটা হাইৱে ডাইৰেক্ট আৰু এটা পানীমূৰ হয় আমি পানীমূৰ হৈ গৈ আছোঁ কাৰণ আমি প্ৰথম দিনা যোনদিনা আহিছিলোঁ আপোনালোকে ব্লগ দেখা পাইছিলে পানীমূৰৰ পৰা ঘূৰি আহিছিলোঁ ডিমা হাছাওৰ গেটটোৰ পৰা আমি ঘূৰি আহিছিলোঁ পানীমূৰ চোৱা নহ'ল আৰু পানীমূৰ ৱাটাৰফলছটো বহুত বেছি ধুনীয়া যদি আমি ভালে ভালে যাই পাওঁ আপোনালোকক নিশ্চয় দেখাম আৰু সেইটো চাবৰ কাৰণে আজি আমি সেইটো ৰোডেদি গৈ আছোঁ অলপ next level ওকে আমি এতিয়া আহি পালোঁ লংকাৰ আমি খাই আছোঁ চকলেট আৰু লগতে হাৱা দিলোঁ বাইকত পানী খালোঁ এতিয়া আমি ইয়াৰ পৰা গোটেই বেয়া ৰাস্তা পুৰা পানী মূৰলৈ বহুত বেয়া ৰাস্তা মুখ চুখ বগা হৈ যাব একদম হেলমেট বগা হৈ যাব ধূলা দি বঢ়িয়াকৈ আহি পিনে দাদাই মোৰ বাইকটো পুৰা চাই আছে দাদা ভাল লাগিছে নে বাইকটো সেইকাৰণে কম আমাক কি ধূলা ৰে বাপৰে বাপ জাষ্ট আমি সোমালোঁ ডিমা হাছাও ডিষ্ট্ৰিক্ট গেটটো জাষ্ট পাৰ কৰিলোঁ আৰু আপোনালোকে যদি হ'ব খুজিছে বগা আপোনালোকে চিম্পুল কাম আহিব লংকাৰ পৰা পানীপুৰ যোৱা ৰাস্তা মাজতে ৰখি দিব 10 মিনিট অট'মেটিক পূৰা হৈ যাব বগা কাৰণ এনেকুৱা ফ্ৰী পাউডাৰ মাই গড আমাৰ গোটেই মুখকেইটা চাফা কৰিলোঁ বেগ চেগ হেলমেটৰ অৱস্থা বেয়া গোটেই বগা হৈ গৈছে এতিয়া আমি যাওঁ ফটাফট পানীমূৰ ৱাটাৰফল চাবলৈ অকণমান ৰখি দিলোঁ পানীমূৰ পাম আৰু 2-3 কিলোমিটাৰমান পিছত বাপৰে বাপ কি বেয়া ৰাস্তা বাকীকেইটা আহিব পাৰে নাই মানে ধূলাত তাতে ৰখিব নোৱাৰি ইমান ধূলা আৰু এইখিনিতে আহি থাকোঁতে মানে বস্তু দেখা পালোঁ আপোনালোক দেখাই আছোঁ বস্তুটো এইটো কি হয় হোৱাট ইজ দিছ এইটো কি হয় ৰে ভাই এইটো কি হয় এইটো শিলো নহয় এইটো কিবা হেৰি টাইপ দেখোন ৰঙালা টাইপ বস্তুটো আৰু বহুত চাওক কি টাইটো হয় হা কি হয় এই কি আলু নেকি গাছ আলু ইয়ে ৰাম আগতে গম পালে লৈ গৈ যাব পাৰিলোঁ হয় তুমি আধা লৈ মই আধা লৈ যাওঁ হা ইয়ে ঘৰত বহুত আছে নাই গাছ আলু আহিল ক'ৰ পৰা তাতে গাছ আলু নহ'লে গছৰে আলু হয় কি বা হয় আপোনালোকে যদি জানে কমেণ্ট কৰি জনাবচোন এইটো কি হয় হোৱাট ইজ দিছ অঁ হ'ব পাৰে এটা থৈ দিওঁ ইয়াতে আহি পালে এই অৱস্থা এই ভাই অৱস্থা ইছ ৰাম অ'কে ফাইনেলি वे टू पानीमूर पिकनिक स्पॉट अच्छा पिकनिक स्पॉट है ओ
my God! What is this? Oh, Prabhu! Are gore masar fish. What is this gore masar fish? My God! Ki dekha paise etu? What a beauty, man! Next level, jai ho! Finally, pai golo Panimur! Yeah! Panimur waterfall! Yeah! Yeah! This is Panimur waterfall! Yeah! আৰু আপোনাক অলপমান ইনফৰমেশ্যন দি দিওঁ এই যোনটো পানীমূৰ এইটো দেখা পাইছে নদীটো হ'ল কপিলী নদী আৰু নদীৰ সেইটো পাৰে হ'ল কাৰ্বি আংলং আৰু এইটো পাৰে হ'ল ডিমা হাছৌ আৰু এইফালে হ'ল পানীমূৰ আৰু সেইফালে হ'ল কাকৌ দিছ ইজ আৱাৰ আছাম আছাম সৌন্দৰ্যৰে ভৰা প্ৰাকৃতিক পৰিৱেশৰে ভৰা আপোনাৰ আৰু আমাৰ সকলোৰে মৰমৰে ভৰা য়েছ চৰি কাকৌ নহয় ককা এবাৰ হ'লে ইয়াতে আহক আৰু এই পানীবোৰ সৌন্দৰ্য আমাৰ অসমতে চাওক কিমান ধুনীয়া জেগা আছে মাংকি ডান্স লাগিবই মাংকি ডান্স লাগিবই এতিয়াই লাগিব আমাক মাংকি ডান্স লাগিবই तो बचा है जिंदगी है সঁচাইৰে এটা আমাৰ 1 ঘণ্টা হৈ গ'ল ইয়াতে আহা ইয়াৰ পৰা কিবা যাবৰ মন যোৱা নাই ঘূৰি আছোঁ ইয়াৰে প্ৰাকৃতিক পৰিৱেশৰ সৌন্দৰ্য উপভোগ কৰি আছোঁ আৰু ভাই বেছি তাহত নাযাবা এইফালে আৰু এতিয়া আমি ফটাফট ইয়াৰ পৰা ওলাওঁ কাৰণ হাফলঙত যোৱা ৰাস্তা আকৌ এবাৰ ক'লোঁ যে বহুত বেয়া চাওঁ কি হয় ৰোড কণ্ডিশ্যন এতিয়া আমাৰ অলপ মানে চেলেঞ্জিং ৰাইড হ'ব সদায় আমি আৰাম পাই থাকোঁতো এইবাৰ আমাৰ ছিজন 3ত কিন্তু আমাৰ কষ্ট হৈছে কিন্তু দেই বহুত কষ্ট হৈছে বাবা ভালে লৈ যোৱা হাফলঙলৈকে আৰু ইয়াতে নেটৱৰ্কো নাই জিৰ' নেটৱৰ্ক ইয়াতে আহিলে আপোনালোকে নেটৱৰ্কো নাপাব পানী নাই আগত লৈ আছোঁ ব'লা হৈ পিনে ৰাস্তা বনাই আছে মানে নতুনকৈ আৰু এতিয়া পানীমূৰৰ পৰা চাইড আৰু এতিয়া পানীমূৰৰ পৰা হাফলং যোৱা ৰাস্তা দুটা আছে এতিয়া আমি কোনটো ৰাস্তাতে যাওঁ নাজানো আমি এতিয়া লামডিং আহি পালোঁ লামডিঙত আমি অলপ পানী খালোঁ আৰু লগতে আমি এতিয়া আহি পালোঁ লংকা আৰু লংকাত আমি হাৱা দি আছে পামত এইফালে হাৱা দি আছো পামত কি কৈ আছো ভাই কাটাইটো আমি অলপমান জংঘল এতিয়া ৰাতি বিচাৰি আছো ৰাতি জংঘলটো বিচাৰিছোঁ কাৰণ আমি যোনটো ভয়ানক জেগাত আছো সেইটো কিবা বাঘ চাঘ হয়তো ওলাব পাৰে সেইকাৰণে আমি এতিয়া অকণমান জুই জ্বলাই থৈ দিম এইখিনি জেগাটো হ'ল যে ক্লাছ ডে জ্বলি গ'ল আমি ছাৰ্ভিচ চেণ্টাৰ ফোন কৰিলোঁ আৰু সমীৰণৰ দাদাকো ফোন কৰিলে সমীৰণ কি প্ৰব্লেম হৈছে